মৰমৰ ছাত্ৰ ছাত্ৰীসকল যোৱা বিছ তাৰিখে নৱদে পৰীক্ষা হৈয়ে গ'ল বহুত ভাল ভাল ষ্টুডেণ্ট ৰেজাল্ট কি পৰীক্ষা বেয়া কৰিছে তাৰ কাৰণটো কি জানানে তোমালোকে তাৰ কাৰণটো হ'ল সিহঁতে প্ৰেক্টিচ কৰা নাই সিহঁতে অ'ভাৰ কনফিডেঞ্চ আছিল মোৰে দুই এটা ষ্টুডেণ্ট এনেকুৱা আছিল অ'ভাৰ কনফিডেণ্ট প্ৰেক্টিচ ঠিকমতে কৰা নাই তাৰ কাৰণে সিহঁতৰ পৰীক্ষা সিমান এটা ভাল হোৱা নাই গতিকে তোমালোকে যিয়ে পৰীক্ষা দিবা তাহাঁতে চেষ্টাৰ কোনো ত্ৰুটি নাৰাখিবা যদি ত্ৰুটি ৰাখা তেনেহ'লে তোমালোকক প্ৰস্তাৱ লাগিব ইফালে তোমালোকে চাবা আজি আমি ভাষা জ্ঞান পৰীক্ষাৰ আন এটি টপিক লৈ আহিছোঁ ইয়াত কুৱেশ্যনখিনি আমি চল্ভ কৰিম লগতে তোমালোকে জানা যে প্ৰত্যেকটো ভিডিঅ'তে এটা এটা একে কুৱেশ্যন দিয়া থাকে সেই কুৱেশ্যন তোমালোকে যদি যথাযথ আনচাৰ দিব পাৰিবা পাৰা কন কমেণ্টত তেহে তোমালোকলৈ গিফ্ট পঠিয়াই দিয়া হ'ব বিশেষকৈ পইচা পঠিয়াই দিয়া হয় গতিকে তোমালোকে ভিডিঅ'টো চোৱাৰ পিছত হয়তো ভিডিঅ'টোৰ মাজত নাইবা শেষত নাইবা আগতে কুৱেশ্যনটো থাকিব পাৰে তোমালোক গোটেই ভিডিঅ'টো চাই কুৱেশ্যন যিটো থাকে সেইটোক তোমালোকে আনচাৰটো দিবা লগতে তোমালোকক অনুৰোধ কৰিব বিচাৰিছোঁ তোমালোকতো জনাই এটা ভিডিঅ' বনাওঁতে অলপ কষ্ট হয় বহুত মেইনটেইন কৰিবলগীয়া হয় তোমালোকক যদি ভাল লাগে ছাবস্ক্ৰাইব কৰিবা লাইক কমেণ্ট কৰিবলৈ নাপাহৰিবা থেংক ইউ আমি আৰম্ভ কৰোঁ তেন্তে ফাৰ্ষ্টত আমি পাত্ৰ মই তোমালোকক এবাৰ পঢ়াই শুনাইছোঁ তাৰ আগতে মই অলপ মাৰ্কাৰ খুজি লৈছোঁ আমি সকলোৱে সুখ শান্তি পাবলৈ ইচ্ছা কৰোঁ কিন্তু সুখ আহে ক'ৰ পৰা ধনে আমাক সুখী কৰিব নোৱাৰে কামৰ কৃতকাৰ্যতাই সুখী কৰিব নোৱাৰে বন্ধুও নোৱাৰে স্বাস্থ্য আৰু ক্ষমতাই আমাক প্ৰকৃততে সুখী কৰিবলৈ অ অসক্ষম প্ৰকৃতিয়ে আমাক নানা প্ৰকাৰে সহায় কৰে যশস্যা স্বাস্থ্য ধন দীৰ্ঘ জীৱন এইসকল আমি প্ৰকৃততে প্ৰকৃতিৰ পৰাই পাওঁ কিন্তু অকল প্ৰকৃতিয়ে আমাক সুখী কৰিব নোৱাৰে নেক্সট ষ্টেঞ্জাটো কি আছিলে চাং আমাৰ ৰ'বা আমাৰ সুখ আৰু আমাৰ আমাৰ সুখ আমাৰ জীৱনৰ ওপৰতে নিৰ্ভৰ কৰে সুখী হ'ব পৰাকৈ এজন মানুহে নিজৰ মাজতে এক পৰিৱেশ তৈয়াৰ কৰিব পাৰিব লাগে যদি আমি নিজক লৈ সুখী হ'ব নোৱাৰোঁ তেন্তে প্ৰধানতঃ সেয়াই আমাৰেই দোষ আমি নিশ্চয় আমাৰ মাজত এনে কিছুমান সুখৰ উৎস সৃষ্টি কৰিব পৰা নাই যাৰ ফলত আমি সুখী নহওঁ অসুখী পিছে এই সুখৰ উৎসবোৰনো কি সোধা হৈছে এতিয়া আমি আহিছোঁ নেক্সট লাষ্ট ষ্টেঞ্জালৈ যিকোনো সাফল্য লাভৰ পূৰ্ব চৰ্ত শ্ৰম পৰিশ্ৰমে সকলো সুখৰ আধাৰ কৰ্মবিমুখ ব্যক্তি কেতিয়াও সুখী হ'ব নোৱাৰে পৰিশ্ৰমে মানুহক শাৰীৰিক ক্ষীপ্ৰতা আৰু মানসিক আনন্দ প্ৰদান কৰে সাফল্যৰ লগত যিহেতু সুখ নিবিড়ভাৱে জড়িত হৈ আছে গতিকে কামকে সুখৰ অন্যতম উৎস বুলি ক'ব পাৰি আত্মসংযম আত্মসন্মান আত্মবিশ বিশ্বাস আৰু আত্মজ্ঞানৰ পৰাই পোৱা অসন্তুষ্টিয়েই সুখৰ সন্তুষ্টিয়েই সুখৰ মূল উৎস তেনেহ'লে তোমালোকে পাতটো শুনিলে এতিয়া আমি এই ইয়াত থকা প্ৰশ্নকেইটা আনচাৰ কৰিবলৈ চেষ্টা কৰিম বাৰু লগতে তোমালোক কৈ দিছোঁ যে ইয়াত কুৱেশ্যন থাকিব গতিকে কুৱেশ্যনটো তোমালোক মই সুধিমেই তোমালোক আনচাৰ দিবলৈ চেষ্টা কৰিবা পইচা তোমালোক দিয়াই হ'ব খাটাং ফোনপে' হওক বা যিকোনো প্ৰকাৰে হওক তোমালোকৰ ওচৰত পইচাখিনি পাবগৈ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ছিক্স সকলো মানুহে সুখী হ'বলৈ ইচ্ছা কৰেনে আচ্ছা অপশ্যন কি কি দি আছে সকলো মানুহে সুখী হ'বলৈ ইচ্ছা কৰে এক নম্বৰ অপশ্যন দুই নম্বৰ সকলো মানুহ সুখী হৈ জীয়াই থাকিব ইচ্ছা নকৰে সকলো মানুহে আচলতে সমানেই সুখী পৃথিৱীৰ কোনো মানুহেই সুখী নহয় গতিকে আমাৰ অপশ্যনটো কোনটো ৰাইট কোৱা নম্বৰ অপশ্যনটো ৰাইট হ'ব মানুহে কেনেদৰে সুখী হ'ব পাৰে নেক্সট কুৱেশ্যনটো হ'ল মানুহক ধনে সুখী কৰে মানুহক কামৰ কৃতকাৰ্যতাই সুখী কৰে মানুহক ক্ষমতাই সুখী কৰে মানুহে নিজেই সুখী হ'ব পৰা পৰিৱেশ সৃষ্টি কৰিব নোৱাৰিলে বাহিৰা বস্তুৱে মানুহক সুখী কৰিব নোৱাৰে এইটোৱে হ'ব আমাৰ ৰাইট এন্সাৰ ঘৰ নম্বৰটো ৰাইট এন্সাৰ পাঠৰ আধাৰত কিন্তু কুৱেশ্যনবিলাক তোমালোকক সোধা হয় তোমালোকে জানিবা এতিয়া আহি গ'ল তোমালোকৰ কি নেক্সট কুৱেশ্যন টুৱেণ্টি এইট মানুহৰ সুখৰ উৎস কি কৈছে আত্মসন্মানে মানুহৰ বাবে আত্মসন্মান হৈছে সুখৰ উৎস কৰ্মী মানুহৰ বাবে একমাত্ৰ কামেই হৈছে সুখৰ উৎস আত্মসন্মান আত্মবিশ্বাস আৰু আত্মসন্মানৰ পৰা আত্মসন্তুষ্টিয়েই হৈছে সুখৰ মূল উৎস গতিকে তোমালোকৰ পাত্ৰত এইটো লাইন তোমালোকক ধুনীয়াকৈ দি আছে এয়াই হ'ব তোমালোকৰ আনচাৰ নেক্সট সাফল্য লাভৰ লগত সুখৰ সম্প সুখৰ সম্পৰ্ক আছেনে সাফল্য লাভ লা লাভৰ লগত সুখৰ কোনো সম্পৰ্ক নাই সাফল্যৰ লগত সুখ নিবিড়ভাৱে জড়িত হৈ আছে সাফল্য আৰু সুখ দুটা সম্পূৰ্ণ বেলেগ বেলেগ বস্তু কৰ্মৰ লগত সাফল্যৰ সম্পৰ্ক আছে তেনে কোনটো হ'ব আনচাৰ এই পাত্ৰৰ ওপৰত ভিত্তি কৰি আমি ক'ব পাৰোঁ এইটো আমাৰ গড় নম্বৰটো হ'ব আমাৰ আনচাৰ সাফল্য আৰু সুখ দুটা সম্পূৰ্ণ বেলেগ বেলেগ বস্তু সাফল্য লাভ কৰিলেই আমি সুখী হ'ব নোৱাৰোঁ গতিকে কনফিউজ নহ'বা কামৰ লগত সাফল্যৰ কি সম্পৰ্ক কামৰ লগত সাফল্যৰ কি সম্পৰ্ক আছে সেইটো আছে নিশ্চয় কাম নপৰি নকৰিলে সাফল্যৰ মুখ দেখা নাযায় কিছুমান মানুহে কাম নকৰাকৈ সাফল্যৰ মুখ দেখা পায় কামৰ লগত সফলৰ কোনো সম্পৰ্ক থাকিব নোৱাৰে কাম আৰু সাফল্য দুটা বেলেগ বেলেগ বস্তু নহয় কাম নকৰিলে সাফল্যৰ মুখ দেখা নাপায় আচ্ছা এইখিনিতে তোমালোকৰ আমাৰ এই টপিকটো চেজ হৈ গ'ল তোমালোকক মই প্ৰমিছ কৰা হিচাপে এটা কুৱেশ্যন সুধিছো সুধিছোঁ ইয়াত তোমালোকে আনচাৰ কমেণ্টত লিখিবলৈ চেষ্টা কৰিবা সেইটো হ'ল সাফল্য যে আছে এই সাফল্যৰ বিপৰীত শব্দটো কি হ'ব সাফল্য বিপৰীত শব্দ তোমালোকে কমেণ্টত জনাবা থেংক ইউ চোৱাৰ কাৰণে তোমালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা